রাজ্যত সংঘটিত হৈ আছে ইটোৰ পিছত সিটো লোভহৰ্ষক হত্যাকাণ্ড। রাজ্যত তোলপাৰ লগোৱা বন্দনা কলিতাৰ স্বামী আৰু শাহুৰ ডাবল মাৰ্ডাৰ ঘটনাৰ পিছত এইবাৰ পাহাৰীয়া জিলা কাৰ্বি আংলঙতো সংঘটিত হৈছে তেনে এক নিৰ্মম হত্যাকাণ্ড। এইবাৰৰ হত্যাকাণ্ড পত্নীৰ বিপৰীতে স্বামীৰ দ্বাৰা সংঘটিত হৈছে। পত্নী হত্যা স্বামীয়ে চোকা দাৰে নিজ পত্নীক হানি খুচি হত্যা কৰি সাধাৰণ মানুহৰ দৰে কোনো অনুতপ্ত নোহোৱাকৈ ঘূৰি ফুৰিছে। ঘটনাস্থল অসম নাগালেণ্ড সীমান্তৰ খটখটি থানা এলেকাৰ পাকা আলিৰ নেপালী বস্তি। পোৱা পৰিয়ালৰ লোকে তেজৰ তাক দেখি গাঁওৰক্ষী বাহিনীৰ হতুৱাই আৰক্ষীক খবৰ দি হত্যা হোৱা পত্নীৰ মৃতদেহ এটি পুখুৰীৰ পৰা উদ্ধাৰ কৰাৰ পিছত সকলো ঘটনা পোহৰলৈ আহিছে। গাঁওৰক্ষী বাহিনীয়ে সাংবাদিকৰ আগত জানিবলৈ দিয়া অনুসৰি শুকুৰবাৰে নিশা প্ৰায় 11:00 বজাত উক্ত হত্যাকাণ্ডটো সংঘটিত হৈছে বুলি সন্দেহ প্ৰকাশ কৰিছে। আৰক্ষীয়ে উক্ত ঘটনাৰ খবৰ লাভ কৰি আজি পুৱাৰ ভাগত ঘটনাস্থলীত উপস্থিত হৈ হত্যাকাৰী স্বামী ৰাজেশ শৰ্মাক আটক কৰে আৰু স্বীকাৰোক্তিৰ ভিত্তিতেই ৰাজেশ শৰ্মাৰ ঘৰৰ ওচৰৰ এটি পুখুৰীৰ পৰা পত্নী পদুমী শৰ্মাৰ মৃতদেহ আৰু হত্যাকাণ্ডত ব্যৱহৃত দাখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। পৰিয়ালৰ লোকৰ পৰা জানিব পৰা অনুসৰি পত্নী হন্তা স্বামী ৰাজেশ শৰ্মাই পুৱাৰ ভাগত দৈনন্দিনৰ দৰে গৰুৰ গাখীৰ খীৰোৱাৰ লগতে অনান্য গৃহ কামো নিয়মীয়াকৈ কৰি গৈছিল। পত্নী হত্যাৰ বাবে ৰাজেশ শৰ্মাৰ কোনো অনুশোচনা বা অনুতপ্ত হোৱা নাছিল। আনহাতে ৰাজেশ শৰ্মা কিছু পৰিমাণে মানসিকভাৱে বিকাৰগ্ৰস্ত আছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছিল। পদুমী শৰ্মাই ইহ সংসাৰত দুটি সন্তান এৰি থৈ গৈছে। আনহাতে ৰাজেশ শৰ্মাই পত্নী পদুমী শৰ্মাক কিয় আৰু কেনেকৈ হত্যা কৰিলে সেয়া আৰক্ষীৰ নিৰপেক্ষ তদন্ততহে স্পষ্ট হৈ পৰিব। এই পোৱালি এটা আছিল নেকি, দুটা ল'ৰাটো ছোৱালী ক'লে যে মোৰ মাটোক মানে দেউতাই এইফালে ৰাতি মানে চুইচাইড লৈ গৈছে। তাৰপাছত মানে এইটো শুনাৰ পাছত এই ঘৰৰ মালিকক মানে সকলে মানে বিচাৰি ফুৰিছে, টেষ্ট চেষ্ট দেখিছে। তাৰপাছত আমাক বিডিবিক খবৰ দিলে, বিডিবিয়ে খবৰ দিয়াত মানে বিডিবিয়ে সকলো মানে ছাৰক খবৰ দিয়াৰ পাছত আমি সেইকাৰণে চাওঁ যে নাই ঠিকেই মানুহগৰাকী সেইফালে পৰি আছে। তাৰপাছত মানে আৰু যিজন ঘটনা কৰিলে কাটিলে তেওঁ গিৰিয়েক হয়, গিৰিয়েকজন মানে এজ ইট ইজ যেনেকৈ নৰ্মেল কাম কৰে তেনেকুৱা ধৰণে ৰাতিপুৱা গৈছে গাখীৰ খীৰাবৰ কাৰণে, গাখীৰ ব্যৱসায় কৰে। তাৰপাছত তাত গৈ আমাৰ বিজেপিসকল থানাৰ আৰক্ষীৰ কিবা সহায়ত তাত গৈ তাৰ পৰা কৰাই দিব পাৰে। আগৰ পৰাই মানে এনেকুৱা ঘৰত কণ্ডল চলি আছিলে নেকি? কণ্ডল এতিয়ালৈকেতো গম পোৱা নাই, আমি সুধিছোঁ ঘৰত তেনেকুৱা অকল মানে মানসিক অলপ বিকৃতি আছিলে বুলি শুনিছোঁ। যোনজন দাৱাই পানী চলি আছিলে, তাৰপিছত এনেই নৰ্মেল খুব ভাল আছিলে। ৰাতিপুৱা 11টালৈকেও সিহঁতি পেচাব কৰিবলৈ উঠা আমাক মানে দেখা নাই হৈছে, মাত দিছেও। পৰিয়ালত কোন কোন আছে এতিয়া? পৰিয়ালত এতিয়া মৃতকৰ কি হ'ব এইটো মানে যোনে কাটিছে তাৰ ককাই, এই একেটা পৰিয়াল হয়, একেটা পাকঘৰ, গতিকে একেটা খোৱা লোৱা কৰে, খালি মানে হোৱাটোহে বেলেগকৈ হয়। মৃতকগৰাকীৰ নামটো জনাব নেকি? নামটো পদ্মা শৰ্মা। আৰু যোনজনে মানে আছামীজন? আছামীজনৰ ৰাজেশ, ৰাজেশ ৰাজেশ কি লিখে? ৰাজেশ শৰ্মা, ৰাজেশ শৰ্মা। পোকাজমা পৰা জিতু বৰুৱাৰ প্ৰতিবেদন, নিউজ আছাম 8।